এতিয়া মোৰ মুখত হাঁহি আৰু তোমাৰ চেতা পৰা মুখ বাইদেউ আজি তোমাৰ পৰা মই সকলোখিনি ললো কেৱল ফিফটি ওৱান পাৰ্চেণ্ট চেয়াৰেই নহয় গোটেইখিনি ললো কাৰণ মোৰ ওচৰত ফিফটি ওৱান পাৰ্চেণ্ট চেয়াৰ আছিল গতিকে সকলোবোৰ সিদ্ধান্ত ময়ে ল'ব পাৰোঁ সেইবাবে মই সিদ্ধান্ত ললোঁ যে ফিফটি ওৱান পাৰ্চেণ্ট চেয়াৰেই কিয় গোটেইখিনি মোৰ নামতে কৰি লওঁ

অঞ্জনা চলিহা অঞ্জনা চলিহাই এদিন অনন্যা ঢোকা দিছিল অন্যা চৌধুৰীয়ে অঞ্জনা চলিহাৰ পৰা নিজৰ প্ৰাপ্য খিনি লব বিচাৰিছিল সেয়া প্ৰতাৰণা কৰা হল অত বছৰে যে তুমি মোক প্ৰতাৰণা কৰি আছিলা সেইখিনিয়ে কি তুমি এতিয়াও ভুল বুজিছা মোক মা দেউতাৰ লাখি ভেটি আছিল লাখি গতিকে সেই দুখৰ মাটি বিক্ৰী কৰিবলগীয়া নাছিলোজনকো আহি আছে বিদেশৰ পৰা সকলো ইয়াত থাকিম আৰু এতিয়াৰ পৰা এই ঘৰটো নতুন কৰিব লাগিব সকলোখিনি আমাৰ মতে কৰিব লাগিব তোমালোকৰ স্মৃতি এইখন ঘৰত একোৱেই নাৰাখো

আৰু আপুনি মাক দুৰ্বল বুলি ভবাৰ ভুল নকৰিব মই গাঁৱৰ সাধাৰণ ঘৰৰ একেবাৰে দুখীয়া ছোৱালী কিন্তু মই সম্পৰ্কৰ মূল্য বুজি পাওঁ আপুনি চহৰৰ যান্ত্ৰিকতাৰ মাজত তাইক নিজৰ মনটোকে যান্ত্ৰিক কৰি তুলিছে বুলি নিজকে গৌৰৱ কৰো কাৰণ মই যি পাইছো তাৰ লগতে সুখী আছো মই মা ঘৰত যিমানখিনি পাইছিলো সিমান খনিলৈকে সুখী আছিলো আৰু আপোনাৰ দৰে

চলিহাৰ সজা ঘৰ এই ঘৰখনৰ পৰা আমি কিয় ওলাই যাম মা ওলাই যাব লাগিব আজি আমি এইখন ঘৰ খালি কৰিব লাগিব মা নটিচ আহিলে হয় মা

সম্পত্তি নিজৰ নামতো তোমাৰ

এইখন ঘৰৰ সুখ দুখ সকলো এতিয়া তোমাৰ হাতত তুমি ইচ্ছা কৰিলে ৰিয়ান জেঠাই ৰিধি আৰু জেঠুক সকলোবোৰ সুখ দিব পাৰিবা যিবোৰ সুখত সিহঁত আছিল আগতে অৱশ্যে মোৰ মমে কৈছে এইটো সঁচা যে তুমি মোলৈ বিয়া হলেও এই সম্পত্তিবোৰ মাৰ নামতে থাকিব ন ন আচলতে সম্পত্তিবোৰ মাৰ নামত নাই নহয় মোৰ নামতহে আছে মই চাইন কৰি দিম বে এবাৰ তুমি মোলৈ বিয়া হোৱা প্লিজ তুমি আৰু মই লণ্ডন গুচি যাম

যোৱা হেতিয়া এই ৰুমৰ পৰা বাহিৰ হোৱা মোক তুমি এই ৰুমৰ পৰা খেদি পঠিয়াবলৈ হয় কোন তুমি তুমি জানা নে মই তোমালোকক গতিয়াই ভতি ভুকুৱাই খেদিব পাৰো তোমালোকে মোক নহয় নালাগে তোমালোকে মোক বা আমাক গতিয়াই ভুকুৱাই খেদি পঠিয়াব নালাগে আমি আমি কাগজ পালো আমি আৰু আধা ঘণ্টাৰ ভিতৰত এই ঘৰৰ পৰা উলাই গুচি যাম এই ঘৰত নিচিনা এটা অভদ্ৰ মানুহৰ কোনো প্ৰেৰণাৰ প্ৰয়োজন নাই পুহি এই বেডৰুমটো আছিলা কিন্তু তোমাক কোনোদিন ৰিয়ানে পত্নীৰ মৰ্যাদে নিদিলে

হি এই ঘৰৰ সা সম্পত্তি পুনৰ পাপা আৰু মাৰ নামত থাকিব ৰিয়ান আৰু ৰিধিয়ে পুনৰ এই ঘৰত তাহাঁতৰ শৈশৱৰ স্মৃতি বিচাৰি পাব মই সম্পূৰ্ণ চেষ্টা কৰি যাম নিজাব বিয়াগৈ এই ঘৰখনলৈ সকলোকে উভতাই আনি আগৰ দৰে কৰা বহুত স্মৃতি জড়িত হৈ আছে আজি আনৰ হাতত মোৰ ভনীৰ হাতত থাকিব সুৰক্ষিত হৈ থাকিব যদি এই পৃথিৱীত ভগৱান আছে তেতিয়া হলে ভগৱানে সকলো ঠিক কৰি দিব আমি আমাৰ ঘৰখন পুনৰ পাম মা মাথো কেইদিন কেইমাহ মানৰ কথা

শৈশৱৰ সেইখন আমাৰ ঘৰ আছিল আৰু সজাই আমাৰ ঘৰেই হৈ থাকিব ভাবি লওক এই ঘৰখনত দুদিনমানৰ বাবে কাৰোবাক আমি ভাড়া লৈ থাকিবলৈ দিছো ভাবি লওক এই ঘৰখন

ঘৰখন সলনি কৰি পেলালেও ঘৰখনত থকা স্মৃতিবোৰ আমাৰ মনত আছে আমাৰ মনৰ পৰাতো কেতিয়াও মুচি দিব নোৱাৰে মা আমাৰ মনত সেই স্মৃতিবোৰ সদায় সজীৱ হৈ থাকিব উম তুমি ঠিকেই কৈছা কুহিৰ তুমি একদম ঠিক কথা কৈছা